এইটো ভিডিঅ'ত আলোচনা কৰিম মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন এই চেপ্টাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেট এইটো ভিডিঅ'ত আলোচনা কৰিম মই তোমালোকক এইটো ভিডিঅ'ত যিকেইটা কুৱেশ্যন দেখুৱাই দিম সেইকেইটা কুৱেশ্যনৰ ভিতৰত তোমালোক মেট্ৰিকত হাণ্ড্ৰেড পাৰ্চেণ্ট চোৰ ক্ৰমান পাবাই পাবা মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন এই চেপ্তাৰটোত ট'টেল নম্বৰ থাকিব ফ'ৰ ওৱান মাৰ্কৰ দুটা এম চি কিউ কুৱেশ্যন আহিব আৰু টু মাৰ্কৰ এটা কুৱেশ্যন আহিব ট'টেল নম্বৰ থাকিব ফ'ৰ এতিয়া আমি চাই লওঁ মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন এই চেপ্তাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে প্ৰথমতে তোমালোক চাবা ডবাৰৰ ট্ৰায়ড ইয়াৰ পৰা এটা কুৱেশ্যন আহিব মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো কুৱেশ্যনটো হ'ল ডবাৰৰ ট্ৰায়াৰড উটো লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা টায়াৰটো উলিয়াই লোৱা পৃষ্ঠাং পৃষ্ঠাত চাবা ডবাৰৰ টায়াৰ্ড ডবাৰৰ টায়েট কেইটা আছিল তিনিটা আছিল সেই টায়ে কেইটা তোমালোক মনত কৰিবা দেই ইয়াৰ পৰা আন চি কি কুৱেশ্যন আহিব এনেকৈ কুৱেশ্যন দিব তলৰ কোনটো ডবাৰৰ ট্ৰায়াৰড তেতিয়া তোমালোক মনত কৰিবা ডবাৰৰ টায়াত লিথিয়াম চডিয়াম পটাচিয়াম কেলচিয়াম ইষ্টাম বেৰিয়াম ক্লৰিিন ব্ৰমিন আয়ডিন এইকেইটা আছিল ডবাৰৰ টায়াত মই বাৰে বাৰে কৈছো ডবাৰ এনাৰৰ টায়াত তিনিটা তোমালোক ভালকৈ মনত কৰি যাবা ইয়াৰ পৰা এটা এম চি কিউ কুৱেশ্যন আহিব নেক্সট চাবা তোমালোক নিউলেণ্ডজৰ অস্ত্ৰ ক্ষুত্ৰ ইয়াৰ পৰা কুৱেশ্যন আহিব এটা কুৱেশ্যনটো হ'ল নিউলেণ্ডেজৰ অস্ত্ৰ ক্ষুত্ৰটো লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো গ'ল নিউলেণ্ডেজে যেতিয়া পৰীক্ষা নিৰীক্ষা কৰিছিল কোনটো মৌলৰ পৰা আৰম্ভ কৰিছিল আৰু কোনটো মৌলক শেষ কৰিছিল সেইটো কুৱেশ্যন ইম্পৰ্টেণ্ট দেই তোমালোক মনত কৰিবা নিউলেণ্ডেজে যেতিয়া অষ্ট্ৰ ক্ষুত্ৰটো আৰম্ভ কৰিছিল তেতিয়া হাইড্ৰজেনৰ পৰা আৰম্ভ কৰিছিল আৰু থৰিয়ামত শেষ কৰিছিল থৰিয়াম কিমান নম মৌলক ফিফটি ছিক্স টম মৌল হল মানে হাইড্ৰজেনৰ পৰা আৰম্ভ কৰিছিল থৰিয়ামত হেক কৰিছিল আৰু থৰিয়াম টু ফিফটি লোৱা এইটি ওৱান এইট্টি ওৱান চাবা প্ৰশ্নলীৰ টু আৰু থ্ৰী এই দুটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এই দুটা কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা এতিয়া তোমালোক উলিয়াই লোৱা এইটি টু নং পৃষ্ঠা এইট্টি টু নং পৃষ্ঠাৰ পৰা চাবা তোমালোক মেণ্ডেলিবৰ পৰ্যবৃত্ত সূত্ৰটো লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক উত্তৰত লিখিবা মেণ্ডেলিবৰ পৰ্যবৃত্ত সূত্ৰটো হ'ল মৌলবোৰৰ ধৰ্মবোৰ সিহঁতৰ পাৰমাণৱিক ভৰৰ পৰ্যায়ক্ৰমে সলনি হয় বুজি পালা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল মেণ্ডেলিবৰ পৰ্যবৃত্ত তালিকাৰ বৰ্গ আৰু পৰ্যায় কাক বোলে তেতিয়া তোমালোক উত্তৰত লিখিবা মেণ্ডেলিবৰ পৰ্যবৃত্ত তালিকাত থকা থিয় স্তম্ভবোৰক বৰ্গ আৰু পথালি শাৰীবোৰক পৰ্যায় বোলে বুজি পালা বোলা হৈ নিলিখিবা বোলে লিখিবা নেক্সট তোমালোক উলিয়াই লোৱা এইটি ফ'ৰ নং পৃষ্ঠাম এইটি ফ'ৰ পৃষ্ঠাত এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কুৱেশ্যনটো হ'ল মেণ্ডেলিবৰ শ্ৰীণী বিভাজনৰ সীমাবদ্ধতাটো লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন এনেকৈ দিব পাৰে মেণ্ডেলিবৰ শ্ৰীণী বিভাজনৰ মুখ্য সীমাবদ্ধতাটো লিখা তেতিয়া তোমালোক উত্তৰত এইটো লিখিবা মই তোমালোকক দেখুৱাই দিছো পৰ্যবাদ হাইড্ৰজেনক নিশ্চিতভাৱে কোনো নিৰ্দিষ্ট স্থান দিব পৰা নাযায় এইটো বেণ্ডেলিভৰ্ছ পৰ্যবৃত্তনৰ মুখ্য সীমাবদ্ধতা আছিল বুজি পালা নেক্সট তোমালোক উলিয়াই লোৱা এইটি ফাইভ নং পৃষ্ঠা এইটি ফাইভ নং পৃষ্ঠাৰ পৰা চাবা তোমালোক প্ৰশ্নলী ওৱান টু থ্ৰী আৰু ফ'ৰ এই চাৰিটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক চাবা আধুনিক পৰ্যবৃত্ত ইয়াৰ পৰা কুৱেশ্যন এটা দিয়া কুৱেশ্যনটো হ'ল এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে পৰ্যবৃত্তৰ সূত্ৰটো হ'ল মৌলবোৰৰ ধৰ্ম সিহঁতৰ পাৰমাণৱিক সংখ্যাৰ পৰ্যায়ক্ৰমে সলনি হয় বুজি পালা নেক্সট তোমালোক উলিয়াই লোৱা এইটি এইট নং পৃষ্ঠা তোমালোকক কুৱেশ্যনটো দিব হাইড্ৰজেন পৰমাণুৰ পাৰমাণৱিক বেহাৰ্দ হ'ল চাইটো অপশ্যন থাকিব এন চি কিউ টাইপ কুৱেশ্যনটো আহিব তেতিয়া তোমালোক মনত কৰিবা হাইড্ৰজেন পৰমাণুৰ পাৰমাণৱিক বেহাৰ্দ থাৰ্টি চেভেন পি এম হ'ল তাৰপিছত তোমালোক চাবা পাৰমাণৱিক আকাৰ নহলে পাৰমাণৱিক বেহাৰ্দ এই দুটাৰ পৰা এটা কুৱেশ্যন আহিব তোমালোক শিকি যাবা পাৰমাণৱিক আকাৰ আৰু পাৰমাণৱিক বেহাৰ্দ কাক বোলে এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে উলিয়াই লোৱা এইটিং পৃষ্ঠাৰ এইটি নাইনং পৃষ্ঠাৰ পৰা চাবা তোমালোক দাতুকল্প বা অৰ্ধ দাঁতু ইয়াৰ পৰা কুৱেশ্যনটো তোমালোক শিকি যাবা হাণ্ড্ৰেড পাৰ্চেণ্ট চিউৰ ইয়াৰ পৰা এম চি কিউ কুৱেশ্যন এটা আহিব প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল দাতুকল্প বা অৰ্ধ দাত কি উদাহৰণ দিয়া এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক মনত কৰিবা বৰণ চিলিকন জাৰ্মেনিয়াম আৰ্চেনিক এণ্টিমনী টেলৰিয়াম আৰু পলনিয়াম এইকেইটা হৈছে দাত বা অৰ্ধ দাঁতুৰ উদাহৰণ তোমালোকক কুৱেশ্যনটো দিব তলৰ কোনটো ধাতুকল্পৰ উদাহৰণ হয় বা নহয় এনেকৈ কুৱেশ্যন দিব পাৰে তোমালোক তেতিয়া মনত কৰিবা যদি হয় দিয়ে মানে দাতুকল্পৰ উদাহৰণ হয় দিয়ে তেনেহ'লে বৰণ চিলিকন জাৰ্মেনিয়াম আৰ্চেনিক এণ্টিমনী উদাহৰণ নহয় বুজি পালা তোমালোক দাঁতুকল্প কেইটা মনত কৰি যাবা নেক্সট তোমালোক উলিয়াই লোৱা নাই চাবা তোমালোক প্রশ্নলীর ভিতর কেইটামান ইম্পর্টেন্ট কুয়েশন আছে প্রশ্ন ওয়ান নং কুয়েশন টু মোস্ট ইম্পর্টেন্ট থ্রি নং কুয়েশনের এ বি সি এই তিনটা কুয়েশন মোস্ট ইম্পরটেন্ট নেক্সট সাবা ফাইভ নং কুয়েশন টু মোস্ট ইম্পর্টেন্ট এইবার কারণে তোমাকে উলিয়াই লওয়া নাইনটি ওয়ান নং পৃষ্ঠা নাইনটি ওয়ান নং পৃষ্ঠার পরশলিনীর ওয়ান আৰু টু এই দুটা কুয়েশন মোস্ট ইম্পর্টেন্ট এইবার কারণে তোমালোক থ্রি নং কুয়েশনের

এই কেটা কুয়েশন মোস্ট ইম্পর্টেন্ট এইবারের কারণে মই এইটু ভিডিওত যিকা কুয়েশন দেখনের ভিতরে তোমার হান্ড্রেড পার্ট শুর কমন পাবাই পাবা তোমালোক ভালক শিকি যাবা কুয়েশেন কেটা আর তোমাল যদি এম কিউ কুয়েশন লাগে মোক কমেন্ট করে কবা মানে তোমালোকক হোয়াটসঅ্যাপ গ্রুপত দি দিম যদি তুমি মোর চেনেলত প্রথমবার খুব মোর চেনেলটো সাবস্ক্রাইব কৰিবা থ্যাংক ইউ ওয়াচিং দ্য ভিডিও